লাডু কেইটা ইমান ধুনীয়া হৈছে। হেল্ল' এভৰিৱান, গীতাশ্ৰী কিচেন এণ্ড ব্লগৰ অন্য এটা ভিডিঅ'লৈ সকলোকে আদৰণি জনাইছোঁ। আজি মই বনাইছোঁ এয়া চুজি, নাৰিকল আৰু গুড় ব্যৱহাৰ কৰি এবিধ লাডু। আমি চুজি লাডু সকলোৱে বনাওঁ, কিন্তু বেছিভাগ চেনি দি বনোৱা হয়। আজি মই গুড় দি বনাইছোঁ, সেইবাবে বেছি হেল্ডিও হৈছে। আৰু এই চুজি লাডুবিধ অতি সহজভাৱে বনাইছোঁ, সেইবাবে ভাবিলোঁ আপোনালোককো দেখুৱাওঁ। আৰু যিসকলে চুজি লাডু বনাবলৈ, চুজি নাৰিকল মিক্স কৰি লাডু বনাবলৈ এনেদৰে অসুবিধা পায়, সেইসকলৰ কাৰণে মই এই ভিডিঅ'টো আগবঢ়াইছোঁ। আৰু এয়া মই চুজি লৈ লৈছোঁ। এটা কাপত প্ৰায় 1.5 কাপমান চুজি লৈছোঁ, প্ৰায় 400 গ্ৰামমান হ'ব। এই কেৰাহীটোতে এতিয়া মই এনেদৰে 3 মিনিটমান সময় মাজে মাজে লৰাই থাকিম। এয়া 3 মিনিটমান ভজাৰ পিছত মই 2 চামুচ ঘি ব্যৱহাৰ কৰিলোঁ। ঘিৰ সলনি ৰিফাইন তেলো ব্যৱহাৰ কৰিব পাৰে, নাইবা ঘি ৰিফাইন ব্যৱহাৰ নকৰাকৈও এইবিধ লাডু বনাব পাৰে। কিন্তু ঘি দিলে খাবলৈ লাডুটো দানা দানা হয় আৰু খাবলৈও সোৱাদ লগা হয়, সেইবাবে মই ঘি ব্যৱহাৰ কৰিছোঁ। আৰু এইফালে এটা মিডিয়াম চাইজৰ নাৰিকল আৰু 300 গ্ৰামমান গুড় ৰুকি লৈছিলোঁ। এতিয়া গুড় আৰু নাৰিকলখিনি মিক্স কৰি পেলাই অকণমান সময় থৈ দিম, যেতিয়ালৈকে আমাৰ চুজিখিনি ভাজি লোৱা নহয়। আৰু এয়া প্ৰায় মোৰ চুজিখিনি ভজা হৈ গৈছে। এতিয়া মই এয়া খিচমিচখিনি দি দিলোঁ। খিচমিচৰ সলনি যিকোনো ড্ৰাই ফ্ৰুট ব্যৱহাৰ কৰিব পাৰে নিজৰ ইচ্ছা অনুসৰি। তাৰপিছত মই অকণমান এনেদৰে ভাজি থাকিলোঁ। তাৰপিছত চুজিখিনি মই কাঢ়ি পেলাই সেই একেটা কেৰাহীতে এয়া মই গুড় আৰু নাৰিকলখিনি দি দিলোঁ। এবাৰমান লৰাই দিয়াৰ পিছত ষ্টিমটো গেছৰ মিডিয়াম কৰি দিম আৰু মিডিয়াম ষ্টিমত আমি লৰাই ভাজি থাকিম। এয়া অকণমান সময় ভজাৰ পিছত এয়া গুড়খিনি সম্পূৰ্ণকৈ গলি গ'ল। ষ্টিমটো হাই কৰি পেলাই ভাজিব নালাগে, তেতিয়া গুড়খিনি পুৰি যায় আৰু খাবলৈও বেয়া লাগিব। এই লাডুবিধ বনাবলৈ বহুত সহজ। আৰু যেতিয়া গুড়খিনি গলি পেলাই এটা পাক অহাৰ নিচিনা হ'ল, সেই সময়তে মই এয়া চুজিখিনি দি দিলোঁ। যেতিয়া অকণমান আঠা আঠা নিচিনা হয় সেই সময়ত, আৰু চুজিখিনি দি পেলাই এতিয়া ভালদৰে তল ওপৰ কৰি মিক্স কৰি পেলাম, যাতে গুড়, নাৰিকল আৰু চুজি সকলোখিনি সমানে মিলি যায়। এনেদৰে লৰাই মই ষ্টিম মিডিয়ামেই কৰি থোৱা আছে, আৰু এনেদৰে লৰাই সকলোখিনি মই মিক্স কৰি পেলাম। মোৰ চেনেলত এটা চুজি লাডুৰ চেনি দি বনোৱা ৰেচিপি আছে। আপোনালোকে যদি চাব বিচাৰে তেনেহ'লে ডেছক্ৰিপশ্যনত মই লিংকটো দিয়া থাকিব, ক্লিক কৰিলেই চাব পাৰিব। আৰু এয়া আমাৰ প্ৰায় এতিয়া মিক্স হৈ গৈছে সকলোখিনি। আৰু ইয়াৰ পিছতে এতিয়া আমি ব্যৱহাৰ কৰিম টুটি ফুটিখিনি। মই 2টা কালাৰৰ টুটি ফুটি লৈছিলোঁ। যদি টুটি ফুটি নাথাকে নিদিলেও হয়। এটা বেলেগ সোৱাদ, বেলেগ টেষ্ট আনিবৰ বাবে মই টুটি ফুটি ব্যৱহাৰ কৰিছোঁ। আৰু এয়া এখন প্লেটত মই অলপমান উলিয়াই ল'ম। মই অকলে লাড়ুখিনি বনাম, সেইবাবে অলপ উলিয়াই লৈছোঁ। আপোনালোক যদি দুজনে বনায় তেতিয়া গোটেইখিনি একেবাৰে উলিয়াই লৈ বনাব পাৰিব। আৰু এনেদৰে ঢাকি থ'লে গৰম হৈ থাকে আৰু লাডুখিনি পিছতো বনাবলৈ সুবিধা হয়। আৰু হাতত এয়া মই অকণমান ঘি সানি ল'লোঁ। ঘি বা তেল যিকোনো সানি ল'লে লাডুটো বনাই থাকোঁতে বাৰে হাতটো ধুই থাকিব নালাগে। আৰু এনেদৰে এতিয়া মুঠি মাৰি মই লাডু বনাই যাম। আৰু কিমান সহজভাৱে এটা হাতৰে এই লাডুবিধ বনাব পৰা যায়। আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে লাইক এটা কৰি দিব। আৰু যদি চেনেলটো প্ৰথমবাৰ চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলটো অন কৰি ৰাখিব, তেতিয়াহে মই আপোনালোকক লগ পাই থাকিম। আৰু এয়া মই আৰু অলপ উলিয়াই পুনৰ এয়া লাডু বানিছোঁ। যদি টান হৈ যায় তেতিয়া কি কৰিব লাগে মই আপোনালোকক দেখুৱাম এতিয়া। এয়া মোৰ এইখিনি শেষৰখিনি অকণমান টান হ'বলৈ ধৰিছে। এতিয়া মই গেছটো জ্বলাই পেলাই মিডিয়াম ষ্টিম কৰি দিলোঁ, হাই কৰি দিব নালাগে। মিডিয়াম ষ্টিম কৰি অকণমান কেৰাহীটো উঠাই দিলোঁ। যেতিয়া গৰম হৈ যায় তেতিয়াই আকৌ কোমল হৈ পৰিব, তেতিয়া আমি লাডুখিনি বান্ধিব পাৰিম।
ইয়াত আৰু কোনো গাখীৰ বা অন্য কিবা ব্যৱহাৰ কৰিব নালাগে আৰু এনেদৰে গোটেইকেইটা লাডু মই মুঠি মাৰি মাৰি বান্ধি পেলাম আৰু আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে ফেমিলি বন্ধু বান্ধৱী মাজত শ্বেয়াৰ কৰি দিব তেতিয়া সকলোৱে ভিডিঅ'টো চাব পাৰিব আৰু এয়া মোৰ কেৰাহীটো একেবাৰে চাফা হৈ গ'ল গোটেইখিনি বনোৱা কমপ্লিট আৰু এয়া অৱশ্যে চাফা লগে লগে আজিৰ ভিডিঅ'টো মই ইমানতে শেষ কৰিছোঁ থেংক ফৰ ৱাচিং মাই ভিডিঅ' বাই বাই